ঘৰতে নিজ হাতেৰে বনাই খোৱাৰ মজাই সুকীয়া নহয়নে? এয়া দেখিছেনে, আজি তৰকাৰী বনাবলৈ লোৱা নাই দেই, এতিয়া আলু চপ বনাব লৈছোঁ। আৰু মোৰ যোগাৰখিনি দেখিছেনে, এয়া বিস্কুটৰ গুড়া, এইফালে কণী একদম 4ফালকৈ ফালি লৈছোঁ, আৰু এইফালে এয়া আলুখিনি বইল কৰি লৈছোঁ দেই। কণী বইল একেলগে দি দিছোঁ, কণী আৰু আলু। তাৰপিছতে আলুখিনিও এতিয়া মই ধুনীয়াকৈ পিটিকি ল'ম একদম। তাৰপিছতে পিটিকাৰ পিছতে মই তেল অলপ দি তাতে পিঁয়াজ দিছোঁ আৰু অলপ মছলা দি পেলাই আলুখিনি অকণমান তেলত মই ফ্ৰাই কৰি লৈছোঁ দেই ধুনীয়াকৈ। আৰু এয়া আলুখিনি দেখিছেনে ফ্ৰাই হৈ গৈছে, ইমানো বেছি ফ্ৰাই কৰিব নালাগে কাৰণ সিজোৱা থাকেই যিহেতু। আৰু তাৰপিছতে এনেকৈ ডিম ভিতৰত ভৰাই আলুখিনি গোল গোল কৰি বিস্কুটৰ গুড়াখিনিত লেটিয়াই পেলাই তেলত ভাজি দিছোঁ। আৰু এয়া দেখিছেনে কেনেকুৱা যে টেষ্টি, এবাৰ খাই চাব তাৰপিছত ক'ব।